সম্প্ৰতি অসমখনক ভুৱা বিত্তীয় প্ৰতিষ্ঠানে আগুৰি ধৰিছে। নিতৌ ন ন বিত্তীয় প্ৰতিষ্ঠানৰ জন্ম হৈছে আৰু ৰাজ্যৰ অজ্ঞানতাৰ সুযোগ লৈ কোটি কোটি টকা আত্মসাত কৰি পলায়ন কৰিছে। ফিনিক্স প্ৰপাৰ্টিজ লিমিটেড নামৰ প্ৰতিষ্ঠানটোৰ বিৰুদ্ধেও এনে অভিযোগ উত্থাপিত হৈছে। লগতে সাৰথি গ্ৰুপ অফ কোম্পানী নামৰ অন্য এটি প্ৰতিষ্ঠানো ইয়াৰ লগত জড়িত হৈ পৰিছিল বুলি অভিযোগ উঠিছিল। ৰাণা জামান সঞ্চালক প্ৰধান হিচাপে থকা সাৰথি গ্ৰুপ অফ কোম্পানীটো ফিনিক্স প্ৰপাৰ্টিজ লিমিটেডৰ লগত কোনো ধৰণে জড়িত নহয়, এই দাবী সাৰথি গ্ৰুপৰ কৰ্মীবৃন্দৰ। বুধবাৰে গুৱাহাটীত অনুষ্ঠিত এখনি সংবাদমেলত সাৰথিৰ কৰ্মীসকলে কয়, সাৰথি গ্ৰুপ অফ কোম্পানীয়ে ফিনিক্স গ্ৰুপ অফ কোম্পানীৰ লগত সংগতি ৰাখি পেলাই অসমৰ জনগণৰ টকা আত্মসাত কৰিছে। আৰু আজি আমি কেইখনমান পেপাৰতো দেখিবলৈ গৈছোঁ, কিছুমান কালি পেপাৰতো দেখিছে যে ৰাণা জামান ছাৰৰ নামটো উল্লেখ হৈছে আৰু 15 কোটি টকা তেওঁ লুণ্ঠন কৰিছে। কিন্তু আমি আজি এই কাৰ্যসূচীটোৰ যোগেদি আৰু লগতে আমি এখন প্ৰেছ কনফাৰেঞ্চ পাতিছোঁ, এইখনৰ যোগেদি আমি অসমবাসী ৰাইজক জনাব খুজিছোঁ যে সাৰথি গ্ৰুপ অফ কোম্পানীয়ে কেতিয়াও ফিনিক্স গ্ৰুপ অফ কোম্পানীৰ সম্পত্তি আত্মসাত কৰিবলৈ যোৱা নাই আৰু কৰা নাই। আৰু তেওঁ ফিনিক্স কোম্পানী এটা বেলেগ বস্তু আৰু সাৰথি সম্পূৰ্ণ এটা বেলেগ বস্তু। গতিকে আমি সেইটো কাৰণে আজি অসমবাসী ৰাইজৰ আগত এই কথাটো সম্পূৰ্ণ এটা প্ৰেছ বিবৃতিৰ যোগেদি অসমবাসী ভাগত স্পষ্টীকৰণ দিব বিচাৰোঁ যে সাৰথি গ্ৰুপ অফ কোম্পানীৰ যোগেদি যি অসমৰ জনগণে ল'ৰা ছোৱালীয়ে পঢ়া শিক্ষিত যুৱ সমাজে কাম কৰি আছে, তেওঁলোকৰ অভিভাৱকসকলকো জনাব খোজে তেওঁলোকে ইয়াৰ কাৰণে ভয় কৰিব নালাগে, সম্পূৰ্ণ তেওঁলোকৰ স্বীকৃতি পিত আছে। সাৰথি গ্ৰুপৰ বিৰুদ্ধে ষড়যন্ত্ৰমূলকভাৱে বাতৰি পৰিৱেশন কৰা বুলি অভিযোগ তুলি সাৰথিৰ কৰ্মীসকলে ৰাজপথত সমদল উলিয়ায় আৰু শ্লোগানো দিয়ে। চেণ্টিনেল নিউজৰ হৈ সুশান্ত দাস, গুৱাহাটী।